সোমাব নোৱাৰি বোকা বেছি আৰু ছাইডত ড্ৰেইন নাই ড্ৰেইন নোহোৱাৰ কাৰণে বজাৰ পানীটো বাঢ়ি হ'ব নোৱাৰে নোহোৱাৰ কাৰণে গোটেই বজাৰখন বোকা পানী মানে বজাৰ যিদিনা দেওবাৰ দিনা বজাৰ হয় সেইদিনা মানে গ্ৰাহক আহিব নোৱাৰে বা বৰষুণৰ কাৰণে বুকু পৰি গ'ল আমি মানে ৰাস্তাবিলাক বেছি বোকা বাকী নহয় মানে অকল পইচাটো তুলে কিন্তু ইয়াৰ ব্যৱস্থা লোৱা নাই আজিলৈকে পইচা তোলাৰ পিছত মানে তেওঁলোকক সুবিধা কৰিব দিব লাগে আৰু যিবিলাক মানে বেপাৰী আছে তেওঁলোকক বজাৰলৈ আহিলে মানে সোমাবৰ কাৰণে দিগদাৰ কেতিয়াও আমি ৰুটি বিচাৰবলগীয়া হয় বজাৰ কৰিবলৈ আহি বজাৰ ৰাস্তাটো সোমাবই নোৱাৰি কাবা বছৰৰ পৰা আহিবই গতি গৰু ম'হ ঘোঁৰা এইবোৰে মানে বসবাস কৰে মানুহটো আহিবৰ অৱস্থা নোহোৱাই হোটেলৰ সেইবিলাক চব গিলাচ চিলাচ চব পেলাই দিয়ে জোঠা গিলাচ চেলুনৰ চুলি তুলি কাটি ইয়াতে পেলাই ঘোঁৰা মানে কমেও 20-30টামান ঘোঁৰা আছে ঘোঁৰাখিনি মেলি দিয়ে ক'ৰ ঘোঁৰা কি কথা হাত খুৱাই অকলে মানে গাহৰি ঘোঁৰা গৰু কোনো হিচাপে নাই হাত খুৱাই অকলে পইচা ল'বলৈ জানো বাহিৰলৈকে মানুহ বহুৱাব কোনো ডিচিপ্লিন নাই বজাৰখনত গোটেই বোকা মানুহ পৰে নানা ৰকমৰ ইয়াত অসুবিধা বৰষুণ দিলেতো মানুহ কথাই নাই এনেই সোমাব নোৱাৰে